by the Assam Association, Bangalore. I am Bobby Roy Chowdhury, and I will be your hostess this evening. Today, we have a number of entertaining programs lined up only for you. Songs, dances, folk dances, fashion show, drama, comedy, and also a DJ to rock your evening. So ladies and gentlemen, and my dear children, let's team up and have a lot of fun. Let's sing and dance and make it a night to remember. বৰহৰ শ্ৰী শ্ৰী দুৰ্গা পূজা মহাষ্টমীৰ সাংস্কৃতিক সন্ধিয়ালৈ সদৌ বাংগালোৰবাসী ৰাইজক আদৰণি জনাইছোঁ। মোৰ নাম সুশান্ত। আজিৰ সন্ধিয়াৰ এই সাংস্কৃতিক অনুষ্ঠানৰ পৰিৱেশক হিচাপে মই আপোনালোকক অসমীয়াতে সমূহ কাৰ্যসূচীৰ লগত পৰিচয় কৰাই যাম। আজিৰ সন্ধিয়াৰ মূল বিষয়বস্তু হৈছে মনোৰঞ্জন, মনোৰঞ্জন আৰু মনোৰঞ্জন। কাৰ্যসূচীত সন্নিৱিষ্ট আছে অসমীয়া থলুৱা লোক সংস্কৃতিৰ কিছুমান আবাস থকা কিছুমান লোকসংগীত, বেংগালোৰত বসবাস কৰা অসমীয়া যুৱতীসকলৰ নৃত্য, কণমানি শিশুসকলৰ ফেশ্বন শ্ব', সুদূৰ অসমৰ পৰা আমন্ত্ৰণ কৰি অনা মূৰ্চনা নাট্যগোষ্ঠীৰ হাস্যবধুৰ নাটক, ত্ৰিপুৰাৰ ভোজাগিৰি নৃত্যৰ আৰু লগে লগে স্বীকৃতি অজয় কুমাৰৰ গীতৰ শৰাই। আহক আজিৰ এই সন্ধিয়াত আৰম্ভণি কৰোঁ এটি কামৰূপী লোকগীতৰে। লোকগীতৰ লগে লগে আমাৰ মনত পৰে বিহু সম্ৰাট খগেন মহন্ত ডাঙৰীয়ালৈ। তেখেতৰ অতি জনপ্ৰিয় গীত পাৰৰ পাখিত গাঁঠি দিলোঁ, এই গানটো কোনে পাহৰিব পাৰে। এনেধৰণৰ কিছু গীতৰ সম্ভাৰ লৈ গীত পৰিৱেশন কৰিবলৈ আগবাঢ়িছে শ্ৰী জিতেন্দ্ৰ ডেকা। এই আপোনালোকলৈ আগবঢ়াইছোঁ অসমীয়া মাটিৰ গুণ থকা গীত আৰু জনপ্ৰিয় থলুৱা গীতৰ শৰাই শ্ৰী ডেকাৰ কণ্ঠত। বৃন্দাবনে বনে ফুরে নারায়ণে মাথাতে ময়ূরর পাখি মকর কুন্দল করে জল মুখে মনোহর বৃন্দাবনে বনে পুরে নারায়ণে মাথাতে ময়ূরর পাখি মকর দল করে দল মুখে মন দাদা বলাই ভাইও বলাই নুরই লাকন বনে হরি
জানে ওই কুলি এ হরি কুলি কানে মাইত ওই মরে রাম বনে বনে মই ভাতে এ হরি কাহাকে খুয়াম মই কাহাকে ধুয়াম মই কাহাকে খুয়াম মই ভাতে পাৰৰ পাখিত গাঁঠি দিলো ফুলাম চিঠিখনি জনাও বুলি জগতখন গাঁঠি দিলো ফুলাম চিঠিখনি জনাও বুলি জগতখনক বিহুৰ লগনি পাৰৰ পাখিত গাঁঠি দিলো ফুলাম চিঠিখনি জনাও বুলি জগতখনক বিহুৰ ল ফুলৰে কঠীয়া বৰু কৰ্মাই সাজিলে সেইটি ফুলতে মঘায়ে তুলিলে ভগত চিনি বোলে মঘাই কি বোলে মঘাই মঘাই কে হলৈ গল মঘাইৰে দেহাতি সীতা দুই গিলিলে শিৱ ঘৰে ঘৰে ৰল মঘাইৰে দেহাতি সীতা দুই গিলিলে শিৱ ঘৰে ঘৰে ৰল অ মঘাই খাই দুলিয়া অ মঘাই খাই দুলিয়া
মানে এনেহেন ঢুলতি জিয়াই থাকে মানে ঘরে পরে সরে পাত মুকলি পথারত উকিয়াই উকিয়াই বলি যাই গিয়া গীত গাই মলিতই পথারত উকিয়াই উকিয়াই বলি যাই গিয়া গীত গাই ও মখাই খাই ধুলিয়া ও মখাই খাই ধুলিয়া তুমি হলা মান ভলিয়া তোমার দেখুন তাক পাত নাই ও মখাই খাই ধুলিয়া তোমার দেহা তগর বুলিয়া আমি থাকু তোমালৈ চাই ও মখাই খাই ধুলিয়া আমি হলো বিহু বলিয়া মাকে ওই হাততে পা জগতর ঈশ্বরে বলতি বজালে আমালৈ এরি গল পেপাহেন পেপাতি এর থৈ পেপুয়াই কিহলৈ মেলিলা হেবা ও মখাই খাই ধুলিয়া ও মখাই খাই ধুলিয়া পপ ফুল এথুপি পপ ফুল দুথুপি পপ থুপি থুপি ফুলে আজি এইহেন কপ ফুল বেজারত বিয়াকুল কোন পাপ খিয়ে চুলে ও মখাই খাই ধুলিয়া ও মখাই খাই ধুলিয়া গগনা বাজিলে গল রঞ্জনাই গগনা বাজিলে গল রঞ্জনাই শ্রীপুঙত উঠিলে ভাই ফেনখন কেলৈ লাগিছে কেলৈ লাগিছে দা ও মখাই খাই ধুলিয়া তোমার বুকু তগৰ বুলিয়া আমি থাকো তোমালৈ চাই আমি হলো বিহু বলিয়া মাকে ওই হাততে পা থাকিব নোৱাৰে বেলি মুখৰ হাঁহি থাকিব নোৱাৰে ডাৱৰী পৰ্বতিকাৰদৈ শিখিলাই মেঘ ঘূৰাই নিব বতৰ হ'ব ফৰকাল ও মখাই খাই ধুলিয়া ও মখাই খাই ধুলিয়া ইমূৰে সদিয়া ইমূৰে ধুবুৰী ইমূৰে সদিয়া ইমূৰে ধুবুৰী মাজতে টুপি টুপি দিলা একেখন বৰলুই থবাক বান্ধিলা ইনু পিঠা তাৰে লীলা ও মখাই খাই ধুলিয়া ও মখাই খাই ধুলিয়া ও মখাই খাই ধুলিয়া আমি হলো মানুহ কলিয়া তোমাৰ দেখোন Jitendra, for bringing Assam to us. Thank you. Dhanyabad, Sri Deka.